আমি অসমত মিশন বসুন্ধৰা ৩ আমি ৰাইজৰ বাবে মুকলি কৰি দিলোঁ। মিশন বসুন্ধৰা ২ত যি আবেদন নিষ্পত্তি হোৱা নাছিল সেই আবেদনসমূহ নতুন নিয়মৰ ভিত্তিত পুনৰ পৰীক্ষা কৰিব পৰা হ'ব যদি আবেদনকাৰীসকলে আকৌ আবেদন কৰে। ইয়াৰ লগত নামঘৰ, সত্ৰ, বিদ্যালয়, ধৰ্মীয় অনুষ্ঠানসমূহক অত্যন্ত কম প্ৰিমিয়ামত মাটিৰ বন্দোবস্তি কৰাৰ প্ৰচেষ্টা কৰা হ'ব। গুৱাহাটীকে ধৰি নগৰসমূহত মাটিৰ বন্দোবস্তিৰ বাবে প্ৰয়োজনীয় প্ৰিমিয়াম 10% হ্ৰাস কৰা আৰু বিভিন্ন ধৰণৰ এজমালি পট্টাকে ধৰি বিভিন্ন পট্টাসমূহ দ্বিখণ্ডিত কৰাকে ধৰি বিভিন্ন ৰাজহ সেৱা মিশন বসুন্ধৰা ৩ত উপলব্ধ হ'ব। মই অসমৰ ৰাইজক মিশন বসুন্ধৰা ৩ৰ সুবিধা ল'বলৈ আহ্বান জনাম। বিশেষকৈ নন কেডেষ্ট্ৰেল ভিলেজ, এই ভিলেজসমূহকো এতিয়া আমি কেডেষ্ট্ৰেল কৰি আবল ভূমি পট্টা দিয়াৰ ব্যৱস্থা কৰিছোঁ। এই সুবিধাসমূহে অসমৰ ৰাজহ ব্যৱস্থাটো অত্যাধুনিক আৰু সময় উপযোগী কৰি গঢ়ি তুলিব। ৰাজহ মন্ত্ৰী যোগেন মহান আৰু বিষয়াসকলক মই মিশন বসুন্ধৰা ৩ৰ বাবে শুভেচ্ছা জ্ঞাপন কৰিছোঁ। চব এই ৰায়টো ঐতিহাসিক হয়নে নহয় মই নাজানো। চৰকাৰৰ স্থিতি আছিলে যে যিহেতু চৰকাৰে অসম চুক্তি কৰিছিলে সেইকাৰণে ৭১ চন সীমা হ'ব লাগে, কিন্তু অসম আমাৰ কাট অফ ইয়াৰ হ'ব লাগে। অসমৰ বহু ৰাইজৰ আকাংক্ষা আছিলে যে সীমা বা কাট অফ ইয়াৰ ১৯৫১ চন হ'ব লাগে। মই ভাবোঁ যে এই ৰায়ে ১৯৭১ চনক সীমা বুলি বা কাট অফ ইয়াৰ বুলি ৰায়দান কৰিলে আৰু মোৰ ৰিয়েকশ্যন হ'ব ইয়াত মিশ্ৰিত। ইয়াত আনন্দও আছে, ইয়াত বেদনাও আছে। গতিকে এই ক্ষেত্ৰত মই ইয়াক ঐতিহাসিক বুলি ক'ব খোজা নাই। ই বেদনা আৰু আনন্দৰ মাজৰ এটা ৰায়। অসমীয়া জাতিয়ে এনেকৈ সংগ্ৰাম কৰি আগুৱাই যাব লাগিব। ইয়াতে ভূমিহীনলৈহে ভূমি, সেইকাৰণে যিমান আবেদন কৰে তেওঁলোকে যে সকলোৰে আবেদন গ্ৰাহ্য নহয় এইকাৰণে নহয়, ই ভূমিহীনলৈহে ভূমি। যোন ভূমিহীন নহয় তেওঁ ভূমি চৰকাৰৰ ভূমি পাব নোৱাৰে। চাওক, এতিয়া প্ৰত্যেকটো প্ৰশ্নৰ উত্তৰটো নাই। কি হ'ব বুলি ক'লে উচ্ছেদ কৰিব লাগে বুলি ক'ব লাগিব। এতিয়া ইমান মানুহক উচ্ছেদ কৰিলে দেখোন ময়ে অহাবাৰ ইলেকশ্যন নিজিকিম। গতিকে সকলো প্ৰশ্নৰ উত্তৰ নাথাকে, কিন্তু মিশন বসুন্ধৰা তেনেকুৱা মানুহে সুবিধা নাপাব। জুবিন গাৰ্গৰ গীতসমূহৰ ওপৰত আধাৰিত গানে কি আনে নামৰ এটা সুন্দৰ অনুষ্ঠান আপোনালোকৰ ওচৰলৈ আহি আছে অতি শীঘ্ৰে। অহা 15 আগষ্টৰ পৰা ধেমাজিৰ পৰা প্ৰথম অডিশ্যন আৰম্ভ হ'ব আৰু সেই অডিশ্যনৰ যোগেদি বিভিন্ন কণ্ঠশিল্পীসকলে যিসকলে এই অনুষ্ঠানত যোগদান কৰিব বিচাৰে তেওঁলোকে এই অডিশ্যনৰ যোগেদি আগবাঢ়ি আহক। আৰু জুবিন গাৰ্গৰ বহুত ভাল লগা গান আমি সদায় শুনি আহোঁ আৰু আপোনালোকৰ যদি ভাল লগা গান থাকে জুবিন গাৰ্গৰ আপোনালোকে গাই ভাল পায় তেন্তে অডিশ্যনত যোগদান কৰক। মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা থাকিল এই সম্পূৰ্ণ অনুষ্ঠানটোলৈ। ধন্যবাদ।